লামডিং সংরক্ষিত বনাঞ্চলত অবৈধ মারণাস্ত্র, তিনিটা বন্দুকর লগতে জব্দ বুজন পরিমাণের সক্রিয় গুলি, সোধাপোছার বাবে আটক এজনক। বুধবারে নিশা অবৈধ মারণাস্ত্র বিচারি লামডিং সংরক্ষিত বনাঞ্চলত আরক্ষীর অভিযান। নখুটি অঞ্চলৰ তিনিখন গাঁৱৰ পৰা আৰক্ষীয়ে জব্দ কৰিলে তিনিটা বন্দুকৰ লগতে বুজন পৰিমাণৰ সক্ৰিয় গুলি। আৰু লগতে লামডিং সংৰক্ষিত বনাঞ্চলত আমাৰ অভিযান চলোৱা হয়। আমাৰ এই অভিযানত আমি তিনিটা কান্ট্ৰি মেড ৰাইফল আৰু বুজন সংখ্যক এমিনেশ্যন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আমি সোধাপোছাৰ বাবে এজন ব্যক্তিক আটক কৰিছোঁ, সোধাপোছাৰ বাবেহে, এতিয়ালৈকে কাকো এৰেষ্ট কৰা নাই। আমাৰ অভিযান অনাগত দিনত অব্যাহত থাকিব আৰু ইয়াৰ জৰিয়তে আমি আপোনালোকৰ জৰিয়তে নখুটি অঞ্চলৰ আমি সমূহ ৰাইজক আমি এইটো ক'ব খুজিছোঁ যে বা সমগ্ৰ হোজাই জিলাতে কোনো অবৈধ অস্ত্ৰ আমি ইয়াত মানে অব্যাহত থাকিব নিদিওঁ। আমাৰ এই অভিযানসমূহ অবৈধ অস্ত্ৰৰ বিৰুদ্ধে আমাৰ চলি থাকিব। উচ্ছেদ চলাই বহু সন্দেহজনক লোকক চৰকাৰ প্ৰশাসনে খেদি দিয়াৰ পাছতো লামডিং সংৰক্ষিত বনাঞ্চলত কমা নাই চোৰাং চিকাৰীৰ ত্ৰাস। কিছুদিন পূৰ্বে লামডিং সংৰক্ষিত বনাঞ্চলত উদ্ধাৰ হৈছে আব্দুল কুদ্দুছ নামৰ চিকাৰীটোৰ মৃতদেহ। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছিল আব্দুল কুদ্দুছৰ সৈতে আইনুল হক আৰু ইমৰাণ হুছেইন নামৰ চোৰাং চিকাৰী দুটা লামডিং সংৰক্ষিত বনাঞ্চলত সোমোৱাৰ তথ্য। কিন্তু আব্দুল কুদ্দুছৰ মৃত্যুৰ পাছতে ৰহস্যজনকভাৱে আত্মগোপন কৰিছিল আইনুল হক আৰু ইমৰাণ হুছেইনে। আৰক্ষীৰ পহু খেদাত অসহায় হৈ 24 ডিচেম্বৰত তিনিটা বন্দুক আৰু বুজন পৰিমাণৰ সক্ৰিয় গুলীসহ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিবলৈ বাধ্য হৈছিল আইনুল হক আৰু ইমৰাণ হুছেইনে। সেই কাণ্ডৰ এমাহ নহওঁতেই নখুটি অঞ্চলত পুনৰ আৰক্ষীয়ে জব্দ কৰিলে তিনিটা বন্দুকসহ বুজন পৰিমাণৰ সক্ৰিয় গুলী। আমাৰ তিনিজন মানুহ মিছিং হোৱা আমি এটা ৰিপৰ্ট এটা পাইছিলোঁ। তিনিজনৰ নাম আছিলে আব্দুল কুদ্দুছ, আইনুল হক, ইমৰাণ হুছেইন। গোটেইখিনি চাৰ্থে গাঁও নখুটি এৰিয়া মানুহ আছিলে। তো আমি এটা চাৰ্চ অপাৰেশ্যন লঞ্চ কৰোঁ আমাৰ এডিশ্যনেল এছ পি ক্ৰাইম চেলৰ নেতৃত্বত। তো মানুহজনৰ আমি লামডিং ৰিজাৰ্ভ ফৰেষ্টত আমি মানুহজনৰ আব্দুল কুদ্দুছৰ ডেড বডি আমি ৰিকভাৰ কৰোঁ। তাতে আমি গম পাওঁ তেখেতৰ লগত যোন দুজন থাকে সিহঁতৰ কোনো অনুসন্ধান পোৱা নাছিলোঁ তেতিয়ালৈকে। তো আমি তদন্ত কৰাত গম পালোঁ সিহঁতে পলাই থাকে, মোবাইল ছুইচ অফ হৈ আছিলে। তাৰপিছত আমি আমাৰ তদন্ত চলি থাকে। কালি ইমৰাণ আৰু আইনুল হক ইয়াত আহি চাৰেণ্ডাৰ কৰে। চাৰেণ্ডাৰ কৰাৰ পিছত আমাৰ ইণ্টাৰগেশ্যন চলে। ইণ্টাৰগেশ্যন চলাৰ পিছত মৰ্ণিং সিহঁতে স্বীকাৰ কৰে কি সিহঁতে লামডিং ৰিজাৰ্ভত স্বীকাৰ কৰিব গৈছিলে। শ শ সন্দেহজনক লোকক উচ্ছেদ কৰি লামডিং বনাঞ্চলৰ পৰা খেদি দিয়াৰ পাছতো ওচৰ পাজৰৰ গাঁৱৰ পৰা মাৰণাস্ত্ৰ জব্দ হৈ থকা ঘটনাই চিন্তিত কৰিছে আৰক্ষীৰ লগতে বন বিভাগৰ লোকক। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।